Tiwa Purikodo Nirbason of Babe, Morigawat, Hazukura, Huse, Polling, or Presiding Bihoya Hokolo. Purikodo Unusta Purikodo Homoster Vitor, Chodun number Guva Homoster Bizepi Prati, Moni Patore Bina Protidonitari Nirbasito Harpisot, Kailo Utorata Homoster Putuhan Hampon Hobo. Echo Hatakita Kendrot, Eklah, Tiralizazar, Soho Postponoguraki Putare, Da Putan Kuribo. Vote Kendra Homohat Sogoraki, Journal Officer, Hatais Goraki Sector Officer and Nirbason Prokria Solanibo, Evar, Covid Protocol on Itekonavole Mani, Manuhar Homogom Kom Kuriboloi, Counter Homo Pridhi Korahuse, Dangor Akaro Dukatrista, Aruhuru Akaro, Solista Belot Bakos, Burgohanovabe Hazu Korahuse, Pua Sare Hat Bozarpura, Abeli, Sare Sari Bozaloi, Burgohan Solibo. আৰু মৰিগাঁও টিৱা স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনী প্ৰস্তুতি সন্দৰ্ভত আগবঢ়াইছো আমাৰ মৰিগাঁওৰ সাংবাদিক পৱন জ্যোতি ডেকাৰ এক বিশেষ ৰিপৰ্ট। তে অহাকালৈ টিৱা স্বায়ত্ত পৰিষদৰ নিৰ্বাচন আৰু এই নিৰ্বাচনৰ বাবে প্ৰশাসনে সম্পূৰ্ণ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে আৰু এনেদৰে যিসকল পলিং প্ৰিজাইডিং অফিচাৰ তেখেতসকলে যিসমূহ সামগ্ৰী আচলতে সংগ্ৰহ কৰিব লাগে সেই সামগ্ৰীসমূহ সংগ্ৰহ কৰা দেখা পোৱা গৈছে আৰু মৰিগাঁও জিলাত বিশেষকৈ 19খন উনৈশখন আসনত আচলতে প্ৰতিদ্বন্দ্বিতা হ'ব আৰু এটা কথা উল্লেখ কৰিব লাগিব যে যিখন গুভা সমষ্টি 19খন গুভা সমষ্টি এই সমষ্টি ইতিমধ্যে বিজেপি পাৰ্টিজন বিনা প্ৰতিদ্বন্দ্বিতা জয়ী হৈছে আৰু এই যি নিৰ্বাচন এই নিৰ্বাচন আচলতে প্ৰধানকৈ দুটা দলৰ মাজতে প্ৰতিদ্বন্দ্বিতা হ'ব বিজেপি দল আৰু কংগ্ৰেছ দল এই দুটা দলৰ মাজতে মূল প্ৰতিদ্বন্দ্বিতা হ'ব বুলি আমি ইতিমধ্যে খবৰ লাভ কৰিছোঁ আৰু যি প্ৰস্তুতি আচলতে প্ৰশাসনৰ যি প্ৰস্তুতি সেই প্ৰস্তুতি সম্পন্ন কৰিছে আৰু এতিয়া এই পলিং প্ৰিজাইডিং অফিচাৰসকল যি যি কেন্দ্ৰসমূহলৈ ৰাওনা হ'ব আৰু ৰাওনা হৈ তেখেতসকলে যি তেখেতসকলৰ প্ৰয়োজনীয় সামগ্ৰীসমূহ ইতিমধ্যে সংগ্ৰহ কৰিছে আৰু তেখেতসকলে পৰীক্ষা নিৰীক্ষা কৰি আছে যে প্ৰকৃতসমূহ আহিলা পত্ৰ পাইছেনে নাই আৰু এটা কথা ক'ব লাগিব এই যি তিৱা নিৰ্বাচন এই নিৰ্বাচনক কেন্দ্ৰ কৰি সমগ্ৰ মৰিগাঁও জিলাতে আচলতে এক পৰিৱেশ সৃষ্টি হৈছে নিৰ্বাচনী যি পৰিৱেশ সেই পৰিৱেশ সৃষ্টি হৈছে আৰু এটা কথা উল্লেখ কৰিব লাগিব বি টি এ ডি যি নিৰ্বাচন সেই নিৰ্বাচনৰ পিছতেই তিৱা এই যি নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু এই নিৰ্বাচনত আচলতে কোনে শেষ জয় লাভ কৰে সেই সময়ত পৰিলক্ষিত হ'ব তথাপিও কথা এটা উল্লেখ কৰিবই লাগিব যে মূল প্ৰতিদ্বন্দ্বিতা হ'ব যি কংগ্ৰেছ আৰু বিজেপিৰ মাজত আৰু আৰু যি এই যিসমূহ কেন্দ্ৰ এই কেন্দ্ৰসমূহত আচলতে ৰাওনা হ'ব এইসকল লোক আৰু টোটেল আচলতে সৰ্বমুঠ ভোট আছে 143,655 লোকে এই ভোট প্ৰদান কৰিব এই নিৰ্বাচনত আৰু যিসমূহ কেন্দ্ৰ সেই কেন্দ্ৰসমূহৰ আচলতে কটকটীয়া নিৰাপত্তাৰভাৱে আৰক্ষী মোতায়েন কৰা হৈছে যাতে শান্তিপূৰ্ণভাৱে এই নিৰ্বাচনটো হৈ যায় আৰু এনেদৰে এতিয়া যি তিৱা স্বায়ত্ত পৰিষদৰ নিৰ্বাচন সেই নিৰ্বাচনৰ যি পলিং প্ৰিজাইডিং লোক তেখেতসকল ইতিমধ্যে সাজু হৈছে আৰু অতি কম সময়ৰ পিছতেই আচলতে ইয়াৰ পৰা যি কেন্দ্ৰ সেই কেন্দ্ৰসমূহলৈ ৰাওনা হ'ব এই বিষয়াসকল চাৰে সাতটাৰ পৰা চাৰে চাৰিটালৈকে ভোটিং আমাৰ টাইমিং দিয়া আছে তাৰপিছত পলিং পাৰ্টিজখিনিয়ে নিজৰ আকৌ বাকচ চাকচ ভালকৈ বেলট বক্স হওক বস্তু চিল টিল কৰি ধুনীয়াকৈ আকৌ তেওঁলোকে গধূলি আহি ইয়াত আমাক জমা দিব আৰু কলৰ ক্ষেত্ৰতো আমি অলৰেডি গাঁৱে গাঁৱে এনাউন্সমেণ্ট কৰিবই দিছোঁ যাতে সকলো ভোটাৰে মাস্ক পৰিধাৰণ কৰি আহে আৰু আমি লগতে আমাৰ যিখিনি পলিং পাৰ্টিজ যাব তেওঁলোকৰ লগত ফেচ শ্বিল্ড দিছোঁ লগত আকৌ চেনিটাইজাৰ্ছ দিছোঁ মাস্ক দিছোঁ এক্সট্ৰাকৈ যাতে ক'ভিড প্ৰট'কলো মেইনটেইন হয় আৰু এই চাৰ্কেলবিলাক যিবিলাক ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰিব লাগিব সেইখিনিও পূৰা ট্ৰেইনিং দিয়া হৈছে যাতে তেওঁলোকে ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰি ভোটাৰসকলে আহি পেলাই ভোট দিব পাৰে আমাৰ চেঞ্চিটিভ পুলিং ষ্টেচন ভেৰি চেঞ্চিটিভ পুলিং ষ্টেচন 19টা আৰু 72টা আমাৰ চেঞ্চিটিভ পুলিং ষ্টেচন আৰু আমাৰ 96টা আমাৰ কম্পেটিটিভ ছেফ পুলিং ষ্টেচন 167টা পল বিল্ডিঙত আমাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু এই নিৰ্বাচনত মুঠ 142,429 ভোটাধিকাৰ সাব্যস্ত কৰিব তাৰে ভিতৰত 71,600 পুৰুষ ভোটাধিকাৰ আৰু 69,828 মহিলা ভোটাধিকাৰ
আৰু ইয়াৰে সৈতে সময় হ'ল।